ঔদ্যোগিক ক্ষেত্ৰখনৰ এটি সফল নাম জামুগুৰিহাটৰ কন্যকা। চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ মাছ মাংস কণীৰে বজাৰ দখলৰ সপোন যেন এতিয়া 100% সফল। অন্ধ্ৰপ্ৰদেশ, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশৰ কণীক প্ৰত্যাহ্বান জনাই কন্যকাৰ উৎপাদন হৈছে হাজাৰ হাজাৰ কণী। বহিৰাজ্যৰ ব্যৱসায়ীৰ হাতৰ পৰা কাঢ়ি আনি গঢ়ি তুলিছে উৎপাদনৰ জোৱাৰ। সংস্থাপিত হৈছে বহু নিবনুৱা। সংস্থাপনৰ এক প্ৰকাৰৰ আদৰ্শ হৈ পৰিছে কন্যকা। ৰাইজৰ বুকুতো সোমাই পৰিছে কন্যকাৰ স্বাভিমান। গুণগত চলি থকা নহয়, ইয়াৰ পৰা ইতিমধ্যে আমি উৎপাদন পাইছোঁ। মানে আজি আমাৰ মোটামুটি 7 মাহ হ'ল। এই 7 মাহত আমি ইয়াৰ কণী যিটো আমি পাব লাগে সেইখিনি অত্যন্ত সন্তোষজনকভাৱে আমি পাইছোঁ। আৰু এই কথাটোৱে আমাক বহুকেইটা দিশত মানে সফলতাৰ ইংগিত দিছে। এখন কথালৈকে নিবনুৱা সমস্যাৰ পৰা মুক্তি পাব পৰাকৈ অসমত এই কণী প্ৰডাকশ্যনৰ বা কণী উৎপাদন কৰিব পৰাকৈ ইয়াৰ বাতাৱৰণে কয় ইয়াৰ পৰিৱেশ পৰিস্থিতিয়ে এই ফাৰ্মখন উপযোগী কৰি অসমত তুলিব পৰাকৈ প্ৰত্যেকে উৎসাহিত কৰিব পাৰিছে। আৰু যিবিলাক আমাৰ এতিয়া ভাৰতৰ বিভিন্ন ৰাজ্যৰ যিবিলাক কণী আহি ইয়াত সোমাইছে সেইখিনিক আমি প্ৰত্যাহ্বান জনাব পাৰিম। আৰু জনতা অত্যন্ত প্ৰয়োজনীয় আজি অসমৰ বৰ্তমান প্ৰেক্ষাপটত। গতিকে এই দায়িত্বখিনি প্ৰত্যেকে যদি এনেকৈ ল'বলৈ যায়, মই ভাবোঁ কণী উৎপাদনৰ ক্ষেত্ৰত অসমে এভৰি আগবঢ়াব পাৰিব। বৰ্তমান চাহিদা কেনেকুৱা এই কণীবোৰ বজাৰত? চাহিদা খুবেই ভাল, খুবেই ভাল, সন্তোষজনক চাহিদা। আমি সেই অনুপাতে সেই অভাৱটো পূৰাবহে পৰা তাত কিমান মানে দিয়া আছে? মোৰ বাৰ্ড আছে 4000 বাৰ্ডত মই পাৰ ডে 39 প্লাছ পাই আছোঁ কণী। অৰ্থাৎ পাৰ্চেণ্টেজত এই 97% আছোঁ আমি। গতিকে এইটো একদম অসমৰ বৰ্তমান চলি থকা এই লেয়াৰ ফাৰ্মৰ আমি ওপৰত। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।